মানুহ গৰমত কলৈকো যাব নোৱাৰা হৈছে, ঘৰৰ ভিতৰত থাকিব নোৱাৰা হৈছে, অতি দুৰ্ভাগ্যজনক কথা। কিন্তু বিদ্যুৎ মাচুলটো প্ৰতিদিনে বাঢ়ি আছে। বিদ্যুৎ মাচুল লোৱাৰ ক্ষেত্ৰত বিদ্যুৎ বিভাগে কোনোবাখিনিত কি প্ৰণালী কৰিছে নেকি, এই প্ৰশ্ন আমি উত্থাপন কৰিব খুজিছোঁ। তেখেতলোকেতো যেতিয়াই সময় আহে তেতিয়াই বিদ্যুৎ মাচুল সংগ্ৰহ কৰে আৰু প্ৰতি ইউনিটত এতিয়া বিদ্যুৎ মাচুল বৃদ্ধি কৰিছে। তিনিদিনকৈ ধৰি যিহেতু চিলাপথাৰ সংমণ্ডলৰ বিদ্যুৎ বিভাগে চিচি বৰগাঁওকে আদি কৰি ধেমাজি জিলাখনৰ বহুকেইটা অঞ্চলত তেখেতলোকে বিদ্যুৎ যোগান ধৰিব পৰা নাই আৰু স্পষ্ট কৰিব পৰা নাই যে কিহৰ কাৰণে তেখেতলোকে বিদ্যুৎ যোগান ধৰিব পৰা নাই। আৰু ৰাইজৰ পৰা তেখেতলোকে ইয়াৰ যি তেখেতলোকৰ বিদ্যুৎ মাচুল, এই তিনিদিনৰ বিদ্যুৎ মাচুল ল'ব নাই। বিদ্যুৎ মাচুল লোৱাৰ ক্ষেত্ৰত কিন্তু তেখেতলোকে কি প্ৰণালী নকয়, সময়মতে আহে এতিয়া বিদ্যুতৰ মাচুল বৃদ্ধি হৈছে, কিন্তু ৰাইজক তেখেতলোকে সময়মতে এতিয়া বিদ্যুৎ যোগান ধৰিব নোৱাৰে। অতিমাত্ৰা গৰম হৈছে, মানুহৰ খোৱা পানীৰ অভাৱ হৈছে, তাৰপিছত যদি বিদ্যুৎ যোগান ধৰিব নোৱাৰে, আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল অসমৰ প্ৰতিখন নদীৰ ওপৰত এতিয়া চৰকাৰে যিহেতু বিদ্যুৎ উৎপাদনৰ পৰিকল্পনা কৰি আছে, সুবনশিৰি নদীৰ ওপৰত NHPC বৃহৎ নদী বান্ধ বনাই আছে, আৰু ৰঙা নদীৰ ওপৰত আমাৰ পূৰ্বৰ পৰাই এটা নদী বান্ধ আছেই, এই ক্ষেত্ৰত আমাৰ বিদ্যুতৰ ক'ত অভাৱ হৈছে, কিহৰ কাৰণে বিদ্যুৎ মাচুল বৃদ্ধি কৰিবলগীয়া হৈছে আমি বুজি পোৱা নাই, আৰু বিদ্যুৎ যোগান ধৰিব পৰা নাই কিয় সেইটোও আমি বুজি পোৱা নাই। বিদ্যুৎ আছে অসমৰ কাৰণে যথোপযুক্ত, তাৰপিছতো চৰকাৰে যোগান ধৰিব পৰা নাই, আকৌ অসমৰ নদীসমূহৰ ওপৰত বৃহৎ নদী বান্ধ বনাই আছে, যি নদী বান্ধৰ দ্বাৰা অসমৰ মানুহৰ ভৱিষ্যত জীৱনৰ সংশয়তা, মানুহৰ জীৱনৰ কোনো সুনিশ্চয়তা নাই, যিকোনো মুহূৰ্তত ধেমাজি লখিমপুৰ ঢকুৱাখানাকে আদি কৰি বহুকেইটা অঞ্চল যিকোনো মুহূৰ্তত মৰুভূমি হৈ যাব পাৰে, আৰু তেনেস্থলত ধেমাজি নদীসমূহৰ ওপৰত, অসমৰ নদীসমূহৰ ওপৰত বৃহৎ নদী বান্ধ বনাই আছে, নদী বান্ধ বনাই আছে, কিন্তু সময়মতে তেখেতলোকে বিদ্যুৎ যোগান ধৰিব পৰা নাই, তাৰ উপৰিও বিদ্যুতৰ মাচুল বৃদ্ধি, অতি লজ্জাজনক। এই চৰকাৰখনে আচলতে কি কৰিব খুজিছে আমি নাজানো। তেখেতলোকে কেৱল কৰ সংগ্ৰহৰ দ্বাৰা জনতাক শোষণ আৰু লুণ্ঠন কৰি আছে, জনতাৰ পৰা তেখেতলোকে তেজ পিহাৰ মহৰ দৰে তেখেতলোকে তেজ পিহি আছে, এই কথা আমি আজি ক'ব খুজিছোঁ। আৰু মানুহ এই গৰমত এতিয়া জীয়াই থকাটো কঠিন হৈ পৰিছে, মানুহৰ পানীৰ অভাৱ হৈছে, মোবাইলত বেটাৰী চাৰ্জ নাই, গতিকে এই কথাবোৰ চৰকাৰে নুবুজি মানুহৰ সাধাৰণ মৌলিক সমস্যাৰ কথাবোৰ অনুধাৱন নকৰি এতিয়া জনতাৰ পৰা কৰ লৈ তেখেতলোকে ব্যয়বহুল তেখেতলোকে বিলাসিতা জীৱন নিৰ্বাহ কৰিব আৰু মানুহক উপলুঙা কৰিব, এই কথা কেতিয়াও মানি ল'ব নোৱাৰি। আৰু আমি স্পষ্টভাৱে কৈছোঁ, চিলাপথাৰ সংমণ্ডলৰ বিদ্যুৎ বিভাগক কৈছোঁ, অসম চৰকাৰক কৈছোঁ, অসম চৰকাৰে প্ৰতিশ্ৰুতি দিছিল 24 ঘণ্টাই বিজুলী থাকিব, কিন্তু এতিয়া আমাৰ চিচি বৰগাঁও চিলাপথাৰ ধেমাজি জিলাখনৰ বহুকেইটা অঞ্চলত তিনিদিন ধৰি বিদ্যুৎ নাই, মানুহে অভাৱ অনুভৱ কৰিছে, গতিকে চৰকাৰক কথাখিনি আমি দৃষ্টিগোচৰ কৰাইছোঁ। আৰু যদি চিলাপথাৰ সংমণ্ডলে যদি বিদ্যুৎ যোগান ধৰিব নোৱাৰে অতি শীঘ্ৰে, কিন্তু আমাৰ ধেমাজি চিলাপথাৰ চিচি বৰগাঁও ৰাইজে চিলাপথাৰ সংমণ্ডলৰ বিদ্যুৎ বিভাগ যে ঘেৰাও কৰিব, এই কথা নিশ্চিত।